Hello student, মই আজি জবা ফুলৰ বিষয়ে ক'ব ওলাইছোঁ যেহেতু জবা ফুল আমাৰ প্ৰেক্টিকেল কোৰ্সত আছে তো প্ৰথমত মই ক'ম জবা ফুল এবিধ বাইসেক্সুৱেল ফ্লাৱাৰ হয়। বাইসেক্সুৱেল ফ্লাৱাৰ মানে তাত আমাৰ উভয়লিংগী যোনটো আছে মানে বহুত ৰিপ্ৰডাক্টিভ অৰ্গান তাৰমানে দুটাও জনন অংগ পোৱা যায়। এই দুটা জনন অংগটো হ'ল আমাৰ মেল ৰিপ্ৰডাক্টিভ অৰ্গান হ'ল এইবিলাকে মেল ৰিপ্ৰডাক্টিভ অৰ্গান। এইটো হ'ল আমাৰ এন্ড্ৰচিয়াম, সেইবিলাক হ'ল আমাৰ এন্ড্ৰচিয়াম। এই গোটাইবোৰ কি হয় আমাৰ এন্ড্ৰচিয়াম। এন্ড্ৰচিয়ামটো আমাৰ কি হয়, এন্ড্ৰচিয়াম অৰ্থাৎ পুংস্তবক বুলি জনা যায়। এইটো পুংস্তবক আমাৰ হয় এন্ড্ৰচিয়াম। এইটো হ'ল আমাৰ মেল ৰিপ্ৰডাক্টিভ অৰ্গান। তাৰ এটা ছিংগল ইউনিটটো আমি ষ্টামেন বুলি কওঁ বা পুং ৰেণু পত্ৰ বুলিও জনা যায়। এইটো হ'ল আমাৰ এন্ড্ৰচিয়াম। এতিয়া আহক গাইনচিয়ামলৈ। চাওক, এন্ড্ৰচিয়াম যেতিয়া আমি ওলাই দিওঁ ফুলৰ পৰা, তেতিয়া আমি পাওঁ যে এটা সূতাৰ দৰে, ঠিক আছে, তাতে পাঁচটা কি হয় আমাৰ এইটো কাৰ্পেল, যোনটো আমি স্ত্ৰী কেকৰ বুলিও কওঁ। এই পাঁচটা স্ত্ৰী কেকৰ লগ লাগি আছে 1 2 3 4 5। এই পাঁচটা স্ত্ৰী কেকৰ লগ লাগি গাইনচিয়ামটো হয়, অৰ্থাৎ স্ত্ৰী স্তবকটো হয়। তাৰমানে আমাৰ জবা ফুলত 5 নাম্বাৰ অফ পাঁচটা স্ত্ৰী কেকৰ লগ লাগি এটা কি হয়, স্ত্ৰী স্তবক হয়। ঠিক আছে, তেনেহ'লে আমাৰ এন্ড্ৰচিয়াম গ'ল, স্ত্ৰী স্তবক গ'ল, তাৰপিছত আহিল আমাৰ কৰলা।